জালত অবৈধ স্বামী বাল্য বিবাহ বিরোধী অভিযান পূর্ণগতিত চলিছে। এয়া হৈছে দ্বিতীয়টো বাল্য বিবাহ বিরোধী অভিযান। ইয়াৰ পূৰ্বে জুন মাহত বাল্য বিবাহ বিরোধী অভিযান চলিছিল অসম আৰক্ষীৰ, আপোনালোকৰ মনত আছে। ইয়া দ্বিতীয়টো অভিযান আৰু এই দ্বিতীয়টো অভিযান কালিৰ পৰা আৰম্ভ হৈছে। কালি ব্যাপক ৰূপত অভিযান চলিল, আজিও অভিযান চলিল। দুটা দিনত অভিযান চলোৱা হৈছে দ্বিতীয়টো অভিযান কালতে। আৰু প্ৰথম দিনৰ পৰা দুটা দিনলৈকে অৰ্থাৎ দ্বিতীয়টো দিনলৈকে এই অভিযান কালত যিখিনি আৰক্ষীয়ে সফলতা অৰ্জন কৰিছে সেইখিনি হৈছে 915 জনক গ্ৰেপ্তাৰ কৰা হৈছে, 710টা গোচৰ ৰুজু কৰা হৈছে। এইখিনি তথ্য সদৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে। আমি যোৱা ফেব্ৰুৱাৰী মাহত প্ৰথম এটা ড্ৰাইভ কৰিছিলোঁ বাল্য বিবাহৰ এগেইনষ্ট। সেইটো সময়ত আমি 4,515 কেছ ৰেজিষ্টাৰ কৰিছিলোঁ। তাত 3,483 মানুহ এৰেষ্ট কৰা হৈছিলে। আৰু এই যিখিনি আমি কেছ ৰেজিষ্টাৰ কৰিছিলোঁ এই কেছৰ ভিতৰত 95.5% কেছেছ চাৰ্জশ্বিট কৰা হৈছে ফেব্ৰুৱাৰীৰ পৰা এতিয়ালৈকে। তাৰ বাহিৰে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ মৰ্মে এটা এক্সাৰচাইজ কৰিছিলোঁ জুন মাহৰ পৰা, যে আমি প্ৰথম এক্সাৰচাইজ কৰাৰ পিছত আৰু এতিয়া বাল্য বিবাহৰ পৰিস্থিতি কেনেকুৱা সেইটোৰ পৰা আমি দেখা পাইছিলোঁ, যে যিটো আমি প্ৰথম এক্সাৰচাইজ কৰিলোঁ তাৰ পিছত সেই ব্যাধিটো যথেষ্ট কমিছিলে। তথাপিও কিছু অঞ্চলত সেইটো এতিয়াও চলি আছে। আৰু বুধবাৰৰ দিনটোত অৰ্থাৎ আজিৰ দিনটোত বিভিন্ন ঠাইত বাল্য বিবাহ বিৰোধী অভিযান চলোৱাৰ বিভিন্ন দৃশ্য দেখিবলৈ পোৱা গ'ল। হাজোতো বহুকেইজনক কৰায়ত্ব কৰা হ'ল। হাজোত 3 জন স্বামী ৰামদি আৰক্ষীৰ জালত পৰিল, তেওঁলোকক বৰ্তমান জেৰা চলাই থকা হৈছে। লগতে আমি ধুবুৰীৰ কথা যদি কওঁ, ধুবুৰীত 190 জন লোকক আদালতত হাজিৰ কৰোৱা হ'ল। আদালতত হাজিৰ কৰোৱাৰ পাছত কিন্তু এটা অথন্তৰ ঘটিল, কাৰণ তেওঁলোকক আদালতত হাজিৰ কৰাৰ পাছত যেতিয়া জেললৈ প্ৰেৰণ কৰা হ'ল, ধুবুৰী জেলত ঠাইৰ অভাৱ হ'ল, যাৰ বাবে ধুবুৰী জেলত তেওঁলোকক ৰাখিব পৰা নগ'ল। বিপৰীতে গোৱালপাৰা জেললৈ তেওঁলোকক পঠাই দিয়া হ'ল। এনেধৰণে বাল্য বিবাহ বিৰোধী অভিযান ৰাজ্যত পূৰ্ণগতিত চলি আছে। ইয়াৰ দ্বিতীয়টো বাল্য বিবাহ বিৰোধী অভিযান, ইয়াৰ পাছত তৃতীয় চতুৰ্থ এনেধৰণে হয়তো চলিয়ে থাকিব, কাৰণ মুখ্যমন্ত্ৰীয়ে সেই ইংগিতে দিছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে আমি যেতিয়ালৈকে বাল্য বিবাহ সম্পূৰ্ণৰূপে ৰোধ কৰিব নোৱাৰোঁ তেতিয়ালৈকে বাল্য বিবাহ বিৰোধী অভিযান চলিয়ে থাকিব।